জলবায়ু পৰিৱৰ্তনৰ বিপদ এতিয়া আপোনাৰ স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ প্ৰাইম ডিবেট বিষয় ৰাজনীতি নিৰ্বাচনৰ উপ নিৰ্বাচনৰ বিষয় আছেই তাৰ লগে লগে এ আই ডি এফৰ সংসাত এ আই ডি এফ আবুদিন আজমালে পুনৰ সভাপতিৰ দায়িত্বলৈ জীয়াই তুলিব পাৰিবনে শক্তিশালী কৰিব পাৰিব নেকি এইটো ডাঙৰ প্ৰশ্ন দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনকেন্দ্ৰিক ৰাজনীতি সোনকালে আৰম্ভ হ'ব এই বাৰিষাটো শেষ হ'ব উৎসৱৰ বতৰ শেষ হ'ব পঁচিছ আহিব আৰু ৰাজনীতি আৰম্ভ হ'ব কাৰণ ছাব্বিছৰ আপোনাৰ শেষৰ ভাল ভাগলৈ হয়তো নিৰ্বাচন ঘোষণাই কৰিব লাগিব ন ডিচেম্বৰ বা জানুৱাৰী ভাগলৈ সাতাইছৰ ছাব্বিছৰ জানুৱাৰী বা পঁচিছৰ ডিচেম্বৰমানলৈ গতিকে সকলো ফালৰ পৰা সাজু হৈছে মোৰ অতিথিসকল আছে বিজেপিৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা পূৰ্ব ভ্টাচাৰ্য ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মোৰ সৈতে ইউ পি পি এলৰ বিধায়ক জিৰণ বসুমতাৰী ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ এখন সময়ৰ পিছতে মোৰ সৈতে সংযুক্ত হ'ব কংগ্ৰেছৰ প্ৰাক্তন সাংসদ আব্দুল খালেক ডাঙৰীয়া আৰু পদুম্ন গোস্বামী ডাঙৰীয়া ডক্টৰ পদুম্ন গোস্বামী বিশ্লেষক লেখক আমি চৰ্চা কৰি আছোঁ মই প্ৰথমতে আহিছোঁ দিগন্ত কল্যাণ ডাঙৰ আছিলে সন্মুখত প্ৰত্যাহ্বান যথেষ্ট আছে নতুন কেইবাটাও বিষয়ে আহিছে আপোনালোকে অৱশ্যে আপোনাৰ শিৱসাগৰ জিলাত হেৰিটেজ প্ৰকল্প আপোনালোকে ইউনেস্কৰ পৰা ল'বলৈ সক্ষম হৈছে যথেষ্ট লবি ইত্যাদি কৰি গতিকে তেনেকুৱা ধৰণৰ কিছু কাম লাগিছে কিন্তু এতিয়াও মানুহৰ সন্মুখত বহুত সমস্যা আছে মূল্যবৃদ্ধিকে ধৰি নিবনুৱা সমস্যা এনেকুৱা ধৰণৰ প্ৰত্যাহ্বান কেইবাটাও আছে বান গৰাখহনীয়া সমস্যা সমাধানো কৰিব লাগিব কিন্তু বিপদজনক আৰু সেই ক্ষেত্ৰত সোনকালে কাম কৰিব পাৰিলে ভাল প্ৰত্যাহ্বানটো আছেই এইটো স্বাভাৱিক কথা বহুত সমস্যা অসমত আছে আৰু কিছু সমাধাও হৈছে আৰু ইমান এখন বিশাল আমাৰ জনগোষ্ঠীয় এখন ৰাজ্য ইয়াত আপোনালোকে জানে সকলো কথা সৰু সৰু কথাবিলাক আমি খুব চিন্তা চৰ্চা সূক্ষ্মভাৱত আমাৰ ৰাইজে চিন্তা কৰে তাৰ মাজত চলিব লাগিব আশা কৰিছোঁ যে আমি এখন সুন্দৰ অসম গঢ়াৰ এক সপোন দেখিছোঁ সেইখন যাতে খুব ভালকৈ আমি উপহাৰ দিব পাৰোঁ আৰু সময় আছে দুটা বছৰ আমাৰ হাতত সময় আছে এতিয়া আমাৰ কিছু ডেমেজ আমি ৰিপেয়াৰো কৰিব পাৰিম এতিয়া এখন এখন চৰকাৰ আৰু ফিফটি পাৰ্চেণ্ট যোৱাৰ পিছত আৰু এটা বা তিনিটা বছৰ যোৱাৰ পিছত ভুল শুধৰণিবিলাক আমি গম পাওঁ গম পাই আৰু দুটা বছৰ থকা যিহেতু আছে চৰকাৰখন আমি সেই ভুলবিলাক শুধৰাই আৰু এইটোও ঠিক যে হাণ্ড্ৰেড পাৰ্চেণ্টটো আৰু শুধৰাব আমিও নোৱাৰোঁ কাৰণ সেইটো আৰু সম্ভৱ নহ'ব কিন্তু যিমানখিনি পাৰোঁ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা আমাৰ সতীৰ্থসকলে বা আমাৰ এলায়েন্সত থকা দলসকলে আমি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত এক সংকল্পবদ্ধ চেষ্টা কৰি যাব আব্দুল খালেক ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু জিৰণ বসুমতাই ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ আপোনালোকৰ বাবে উপ নিৰ্বাচন প্ৰত্যাহ্বানৰ বিষয় কাৰণ এইবাৰ নিৰ্বাচনৰ ফলাফলত এটা কথা নিশ্চয় লক্ষ্য কৰিছে যে বি পি এফ আৰু কংগ্ৰেছৰ ভোট যুগ হ'লে আপোনালোকৰ সংখ্যাটো অতিক্ৰম কৰে গতিকে চিডলীৰ সমীকৰণটো এটা চাবলগীয়া হ'ব যদি মিত্ৰজোঁটে এজন প্ৰাৰ্থীৰ প্ৰক্ষেপ কৰে আপোনালোকৰ প্ৰাৰ্থী থাকে আনহাতে এই কথাটোও চাবলগীয়া হ'ব যে মিত্ৰজোঁটৰ যি এতিয়া সংঘাত হৈছে নিজৰ মাজত কিছু বুজা পৰা অভাৱ হৈছে গতিকে মিত্ৰজোঁট বুলি তাত যিহেতু অংশীদাৰ নাই বি পি এফ চৰকাৰৰ লগত অন্ততঃ বিধানসভাত ফ্ল'ৰ কৰ্ডিনেশ্যনত আছে গতিকে সমগ্ৰ বিষয়টো আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কথা হ'ব অন্ততঃ চিডলী আপোনালোকে হাতত সহজভাৱে ৰাখিব পাৰিব লাগিব হয় হয় আমি আমি ভাবোঁ আমি ভাবোঁ বাই ইলেকশ্যনটো আমাৰ এন ডি এৰ কাৰণে আমাৰ চিডলি সমষ্টিটো ইমান এটা প্ৰত্যাহ্বানৰ সন্মুখীন নহ'ব কাৰণ আমি বি জে পি এ জি পি এণ্ড ইউ পি পি দল একেলগে আমি কাম কৰি আছোঁ যোৱাবেলি এটা দুটা পদবাজ যদিও বা তেনেকুৱা ধৰণৰ অলপ আমাৰ বিসংগতি যদি বা হৈছিল কিন্তু আমি এইবাৰ ষ্ট্ৰংলি কাম কৰি আছোঁ আৰু ৰাইজে আমাৰ ওপৰত বিশ্বাস কৰিছে বৰ্তমান অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে যেনেকুৱা ধৰণৰ আমাৰ বিভিন্ন জাতি গোষ্ঠীক লৈ অসমৰ উন্নয়নৰ কাৰণে কাম কৰি আছে সেই হিচাপে আমাক বিশ্বাস ৰাখিছে আৰু ঠিক তেনেকুৱাকৈ আমাৰ বি টি আৰ অঞ্চলৰ সন্মানীয় শিফ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত যেনেকুৱা ধৰণৰ বি টি আৰ চৰকাৰখনে ৰাইজক আস্থা লৈ আমি বিভিন্ন কাম কাজত আমি উপনীত হ'ব পাৰিছোঁ এইবুলি ৰাইজ সন্তুষ্ট আছে গতিকে আজিৰ দিনত মই ভাবোঁ ইয়াত উপ নিৰ্বাচন হ'লেও আমি তাৰ পৰা জিকি যোৱাটো এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট কাটাম আৰু আপুনি যিটো কথাটো ক'লে ইয়াত কংগ্ৰেছৰ লগতে বিভিন্ন যিটো বিৰোধী ইটো মঞ্চ বুলি কোৱা হৈছে সেই বিৰোধী ইটো মঞ্চ ইয়াত এক লগ হ'লেও আমাৰ এই বাই ইলেকশ্যনত চিডলী সমষ্টিৰ পৰা জিকিব পৰা তেনেকুৱা এটা ইহঁতৰ মানে কোনো এটা অংক নাই বুলি আমি ক'ব পাৰোঁ কিয়নো বিৰোধী ইক্ষত যে সিহঁতে ইক্ষত আদি যে কাম কৰিব পাৰিব এইটো আমি ইমান বিশ্বাস কৰা নাই কাৰণ আমাৰ বি টি আৰ অঞ্চলত আপোনালোকে নিশ্চয় জানে যে বি পি এফেও যিহেতুকে অকলে খেলিব গতিকে ইয়াত কংগ্ৰেছে খেলিব বা কেন্দ্ৰখনক খেলিব কিন্তু আমাৰ বৰ্তমান এন বি এ হিচাপে আমি ইয়াত শক্তিশালী ৰূপত আমি আত্মা প্ৰকাশ কৰিছোঁ গতিকে ই উপ নিৰ্বাচনত আমাৰ কাৰণে কোনো দলেও ইয়াত ফেক্টৰ নহ'ব কিন্তু আমি যিমান কাম কৰিছোঁ তাতকৈ অতি আমি শ্ৰম কৰিব লাগিব আৰু যেনেকা ধৰণৰ আজিৰ তাৰিখত আপোনালোকে নিশ্চয়কৈ জানে আমাৰ চৰকাৰখনে বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱৰ যি আমাৰ টীম আছে আমাৰ বি টি আৰ অঞ্চলত যেনেকুৱা ধৰণৰ কাম কৰিব লাগিছিলে আজিৰ তাৰিখত আমি বহুতো কাম কৰিব পাৰিছোঁ তাৰ কাৰণে বি টি চি অঞ্চলত বসবাহ কৰা বিভিন্ন জাতিগোষ্ঠীসমূহে আমাক আঁকোৱালি লৈছে আমাক বিশ্বাসো লৈছে গতিকে এই বিশ্বাস আৰু আস্থাক লৈ আমি কাম কৰিবৰ কাৰণে আগুৱাই যাম আৰু সেই ক্ষেত্ৰত আমি কোনোদিনে কোনো জেগাত হেঙাৰ নাপাব বুলি আপোনালোকৰ চিটৰ আমি কথা পাতিছোঁ কিন্তু এতিয়া মূল কথাটো হ'ব যে বাকীখিনিত ভোট ট্ৰাঞ্চফাৰ এইবাৰ নিৰ্বাচনত যিটো অভিযোগ উঠিছিল অন্ততঃ ডিব্ৰুগড় যোৰহাট ইত্যাদি সমষ্টিত অগপৰ পৰা যিমান যেনেধৰণে ভোট ট্ৰাঞ্চফাৰ হ'ব লাগিছিল আনকি অন্যান্য কেইবা ঠাইতো এই হিচাপটো ওলাইছে যে তেনেকৈ ভোটৰ ট্ৰাঞ্চফাৰ হোৱা নাই মই নাভাবোঁ গোটেই কথাটো এটা মানে সঠিক আৰু শুদ্ধ তথ্যৰ ভিত্তিত হৈছে কাৰণ এঘাৰটা লোকসভা সমষ্টিত আমি পদুম ফুলত ভোট দিবৰ কাৰণে অসম গণ পৰিষদ দলৰ একেবাৰে তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰাই আহিছোঁ কাৰণ আম ইয়াৰ নিৰ্বাচনৰ পূৰ্বে আমাৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়াৰ নেতৃত্বত আমাৰ কেইবাখনো বৈঠক হৈছে সমষ্টিয়ে সমষ্টিয়ে তেওঁলোকে গৈ দলীয় একেবাৰে বুথ লেভেলৰ সভা অনুষ্ঠিত কৰি দলীয় কৰ্মীসকলক মিত্ৰতা আৰু মিত্ৰতাৰ আধাৰ আমি যিহেতুকে দুটা সমষ্টিত প্ৰতিদ্বিতা কৰিছোঁ সেই দুটা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ পৰাও আমাকো একেধৰণেই তেওঁলোকে সমৰ্থন আগবঢ়াইছে গতিকে আমিও সেই দায়িত্ব বাকী এঘাৰটা সমষ্টিত পালন কৰিছোঁ ক'ৰবাত পৰিসংখ্যাত ধৰক অলপমান এতিয়া যোৱাটো বিধানসভাত যিধৰণে আমি মিত্ৰজোঁটৰ প্ৰাৰ্থীসকল জয়লাভ কৰিছিলে লোকসভাত তাত হীন দেৰি হৈছে এতিয়া সেইটো অৰ্থ এইটো নহয় যে আমাৰ ক'ৰবাত মিত্ৰতাত আমি কোনো ধৰণৰ আঁচুৰ পৰিব দিয়া নাই আৰু আচুৰ পৰিব নিদিওঁ আৰু তাৰ এইবিলাক কথাৰে এটা মানে নেগেটিভ সৃষ্টি কৰিব বিচৰা হয় যাতে মিত্ৰতাটোত ক'ৰবাত কিবা আঁচুৰ হয়নে কিন্তু আমাৰ মিত্ৰতাত সুদৃঢ় আৰু এইটো সুদৃঢ় হৈ সুদৃঢ় হৈ থাকিব বুলি কৈছে শাসকীয় পক্ষৰছে তিনিজন হৈছে খালেক ডাঙৰীয়া বিৰোধী পক্ষৰ পৰা অকলে আছে ডক্টৰ প্ৰদূমণ গোস্বামীক স্বাগতম জনাইছোঁ আৰু মই প্ৰথমতে খালেক ডাঙৰীয়া ওচৰলৈ যাব বিচাৰিছোঁ শুনিছে শাসকীয় পক্ষৰ বক্তব্য তেওঁলোকেতো এখন খুব উজ্জ্বল আশাবাদৰ এখন ছবি দাঙি ধৰিছে চাওক প্ৰথম কথা মই মাজতে আহি সোমাইছোঁ অকণমান সোমাই গৈছে উপ নিৰ্বাচন মানে যিটো সময়ত হ'ব ওলাইছে প্ৰায় ডেৰ বছৰ বাকী আছে চৰকাৰখনৰ এই উপ নিৰ্বাচনৰ পাঁচটাই যদি আমিও জিকোঁ তথাপিও চৰকাৰ পৰিৱৰ্তন নহয় আৰু এওঁলোকেও যদি পাঁচটা জিকে তাতো চৰকাৰৰ সাংঘাতিক কাৰণ তেখেতসকলৰ চাৰিটা জন আছেই আছেই যি পাঁচটা সমষ্টি খালী হৈছে তাত চাৰিটা এন ডি এটাহে আমাৰ দখলত আছে কিন্তু জনগণৰ যি খং ৰাগ আনন্দ এইবিলাকৰ বহিঃ প্ৰকাশ উপ নিৰ্বাচনত হয় আমি লোকসভাৰ নিৰ্বাচনৰ পিছতে দেশত তেৰটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন হৈছিলে তাত আমি কি দেখিলোঁ যে তেৰটাৰ দুটাতহে মাত্ৰ ভাৰতীয় জনতা পাৰ্টী জয়ী হ'বলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টী কোনো সহযোগী জয়ী হ'ব পৰা নাই দহখনত দহটা সমষ্টিত ইণ্ডিয়া যোটবন্ধনৰ প্ৰাৰ্থী জয়ী হৈছে এখনত নিৰ্দলীয় জয়ী হৈছে গতিকে জনগণৰ যেতিয়া খং উঠে জনগণ যেতিয়া চৰকাৰৰ বিৰুদ্ধে মতদান কৰিব খোজে তেতিয়া এইবিলাক নাচায় সামগ্ৰিকভাৱে লোকসভাৰ নিৰ্বাচন যদি আমি বিশ্লেষণ কৰোঁ ৰাষ্ট্ৰীয় পৰ্যায়তে হওক বা ৰাজ্যিক পৰ্যায়তে হওক ৰাজ্যিক পৰ্যায়ত হয় তেওঁলোকৰ আসন বৃদ্ধি হৈছে কিন্তু মেণ্ডেট কিন্তু যদি স্প্ৰীট যিটো সেই স্প্ৰীটটো কিন্তু তেওঁলোকৰ বিৰুদ্ধে গৈছে যোৰহাটত তেওঁলোকে পৰাজিত হৈছে বেছিভাগ সমষ্টিত বিজেপি বা এন ডি এৰ ভোটৰ সংখ্যা কমিছে আমাৰ ভোট বাঢ়িছে গতিকে আমি আশাবাদী যে আঘ আসন্ন যি উপ নিৰ্বাচন এই উপ নিৰ্বাচনতো হয় আমাৰ এজন বিধায়ক আছিলে পাঁচজনৰ ভিতৰত সেই এটা নিৰ্দিষ্ট সমষ্টিটো আমাৰ দখলত থাকিবই আমাৰ আৰু সংখ্যা বৃদ্ধি হ'ব সেই কথা মই এতিয়ালৈকে যিটো মই খা খবৰ পাই আছোঁ আমাৰ বিধানসভাত আমাৰ শক্তি বৃদ্ধি হ'ব নিশ্চিত শক্তি বৃদ্ধি হ'ব ডক্টৰ প্ৰদূন্ন গোস্বামী ডাঙৰীয়া যিটো খা খবৰ আহিছে আমাৰ শক্তি বৃদ্ধি হ'ব ডক্টৰ প্ৰদুন্দ গোস্বামী ডাঙৰীয়া চাওক পৰ ধন প্ৰথম কথাটো হ'ল কি অলপ আগতে খালেক ডাঙৰীয়াই যিটো কথা কৈছে সেই কথাটো মই এটা সমৰ্থন কৰোঁ যে উপ নিৰ্বাচনটো অনুষ্ঠিত হলেও এতিয়া সেই উপ নিৰ্বাচনটোৰ পৰা যিয়ে ফলাফল নাহক কিয় চৰকাৰখনৰ ডেৰটা বছৰ আছে আৰু এই ডেৰটা বছৰত গোটেইকেইটাও যদি বিৰোধী পক্ষৰ পৰা জয়ী হয় তেতিয়াও একো ধৰণৰ বিশেষ সলনি নহয় সেইটো এক প্ৰথম কথা আৰু দ্বিতীয় কথাটো হ'ল ইয়াত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা উপ নিৰ্বাচনটোৰ লগত দুটা কথা জড়িত হৈ আছে মই যিটো ভাবোঁ যে উপ নিৰ্বাচনত যি ফলাফল নাহক চৰকাৰখনত তাৰ বিষয়ত একো বিশেষ প্ৰভাৱ নপৰিলেও এই উপ নিৰ্বাচনৰ ফলাফলটোৱে কিন্তু ছাব্বিছৰ ইলেকশ্যনটোত অলপতা হ'লেও মানুহৰ মানসিকতাত কিছু এটা প্ৰভাৱ পেলাব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল এই উপ নিৰ্বাচনটোৰ লগত আৰু এটা খুব গুৰুত্বপূৰ্ণ যিটো এখন চৰকাৰৰী বিষয় হ'লেও আমি এজন সাধাৰণ নাগৰিক হিচাপে ক'ব লাগিব যে উপ নিৰ্বাচনটোৰ লগত মন্ত্ৰীসভাৰ সালসলনিৰ এটা বিষয় জড়িত হৈ আছে চৰকাৰখনে অতি কম সময়ৰ ভিতৰতে মন্ত্ৰীসভাৰ সালসলনিৰ বিষয়টো আৰম্ভ কৰিব আমাৰ কিন্তু এজন সাধাৰণ নাগৰিক হিচাপে এখন গণতান্ত্ৰিক দেশৰ নাগৰিক হিচাপে কবলগীয়া বিষয় সেইটোহে আছে সেইখিনি কিয় আছে আমি সাধাৰণতে বিগত সময়ত দেখি আহিছো যে কেইজনমান মাননীয় মন্ত্ৰীৰ বাদে বেছি সংখ্যক মাননীয় মন্ত্ৰীকে কিন্তু বহুত কিতাপ বিভাগত তেওঁলোকক ইনেক্টিভ দেখা গৈছিলে আৰু সাধাৰণতে মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে বিষয়বিলাকৰ ওপৰত হস্তক্ষেপ নকৰিলে কোনো এটা বিষয়ৰ সঠিক সমাধান যেন আমি পাবলৈ নোৱাৰোঁ বা পাব নোৱ নাপাওঁ তেনেকুৱা এটা দিশে গৈ থকা হৈছিলে গতিকে এতিয়া সেই উপ নিৰ্বাচনৰ লগত মন্ত্ৰীসভাৰ সাল সলনিৰ বিষয়ে প্ৰশ্নটো আহিছে যেতিয়া মই চৰকাৰখনক বা মাননীয় মুখ্যমন্ত্ৰীগৰাকীক এইটোৱেই অনুৰোধ জনাম যে জাতি জনগোষ্ঠীয় ভিত্তিত মন্ত্ৰীত্ব দিয়াৰ এটা প্ৰথা সাংবিধানিকভাৱে থাকিলেও এই সাংবিধানিক প্ৰথাটোৰ ওপৰত গৈ

খুব বেছি দিন নাই আৰু আজিৰ তাৰিখত তেখেতলোকে এটা কথা পাহৰি গ'লে নহ'ব যে ডিলিমিটেশ্যনৰ যোগেদি ভাৰতীয় জনতা পাৰ্টীয়ে সমষ্টিত কিন্তু ভোট শ্বেয়াৰৰ সংখ্যাটো যথেষ্টখিনি কৰাৰ এক সম্ভাৱনা আছে গতিকে আজিৰ তাৰিখত যদি কংগ্ৰেছে এক মানে মিত্ৰজোঁটৰ প্ৰসংগটোৰ পৰা ওলাই আহি অকলে নিৰ্বাচন খেলাৰ চেষ্টা কৰে বা তেনেকুৱা কথা ভাবে এইটোৱে কিন্তু তেওঁলোকৰ ফলে বিপৰীত কৰিবহে যেন মোৰ লাগে যি কি নহওক আমি বাহিৰৰ পৰা লক্ষ্য কৰিম গোটেই বিষয়বিলাক গতিকে এই বিষয়বিলাকৰ ওপৰত বহুত কেইটা কথা জড়িত হৈ আছে এই উপ নিৰ্বাচনটোৰ ওপৰত ছাব্বিছৰ বিৰোধীৰ মাষ্টাৰ প্লেনটো জড়িত হৈ আছে বিৰোধীয়ে কেনেদৰে এক মাষ্টাৰ প্লেন ল'ব ছাব্বিছত সেইটো আমি নিশ্চিতভাৱে দেখিবলৈ পালোঁ অকলে খেলে নে মিত্ৰজোঁটে খেলে আৰু মিত্ৰজোঁটসকলেও কংগ্ৰেছ বা অন্যান্য দলসমূহক কেনেকৈ সহযোগিতা আগবঢ়ায় যেনেকে এইবাৰ কোনো কোনো সমষ্টিত আমি লোকসভাত দেখিলোঁ যে কংগ্ৰেছৰ প্ৰাৰ্থী দিয়াৰ উপৰিও চি পি আই এমে প্ৰাৰ্থী দিছে আপে চৰি আপে প্ৰাৰ্থী দিছে এ জে পিয়ে প্ৰাৰ্থী দিছে তেনেকুৱা ধৰণৰ প্ৰসংগবিলাকে কিন্তু বিৰোধীৰ সেই ঐক্যবদ্ধ ভূমিকাটোক কিন্তু বহুখিনি সময়ত তচ নচ কৰি পেলাব পাৰে আৰু দ্বিতীয় কথাটো উপ নিৰ্বাচনটোৰ লগত জড়িত বিষয়টো মই আকৌ এবাৰ ৰিপিট কৰিব বিচাৰিছো যে মন্ত্ৰীত্ব বা মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ বিষয়টো এইটো আটাইতকৈ বেছি গুৰুত্ব কথা বুলি মই পৰাগত ভাবো কাৰণ এগৰাকী মাননীয় মন্ত্ৰীৰ দক্ষতা আৰু যোগ্যতা আমাৰ সাধাৰণ নাগৰিকৰ কাৰণে সেইটোৱে প্ৰত্যাশা আমি সাধাৰণ নাগৰিক কোনখন চৰকাৰ হৈছে কি দলৰ চৰকাৰ হৈছে আমাৰ একো কথা নাই আমাৰ কথাটো হৈছে খুব দক্ষ আৰু যোগ্য একোজন ব্যক্তি মন্ত্ৰী হ'ব লাগে সমাজখন প্ৰগতি আৰু কল্যাণকে আমি দিশত আগবাঢ়ি যাব গতিকে সেই মন্ত্ৰীসকলক যাতে যোগ্যতাৰ ভিত্তিত আৰু দক্ষতাৰ ভিত্তিতহে তেওঁলোকক নিয়োগ এতিয়া মন্ত্ৰী পৰিষদৰ পাৰফৰ্মেঞ্চো বৰ গুৰুত্বপূৰ্ণ কথা হ'ব ৰাইজৰ যিমানখিনি খং অসন্তুষ্টি পোৱা নোপোৱা বেদনা আছে সেইখিনি ভাল কৰি ৰাখিবৰ কাৰণে কামো ভাল হৈ থাকিব লাগিব কিন্তু নতুনৰ লগতে পুৰণা সকলো এনেকুৱা নহয় যে আকৌ নতুনসকলৰ ওপৰতহে নজৰ দিব পুৰণাসকলৰো চাব লাগিব আপুনিতো অৱশ্যে দলেৰে মন্ত্ৰী বিধায়কসকলৰ কথাটো ক'বলৈ দিগদাৰ পাব কথাটো এনেকুৱা যে যিহেতু এতিয়া আজি উপ নিৰ্বাচনৰ কথা ওলাইছে মন্ত্ৰীসভাৰ কথা ওলাইছে উপ নিৰ্বাচন আমি আৰু এটা উপ নিৰ্বাচন হিচাপেই কৰা নাই ৰাজ্যসভাৰ দুখন আসন ঠিকে আছে এইবিলাক এটা গতানুগতিক এটা প্ৰক্ৰিয়া এইবিলাক আপোনাৰ সময়ে সময়ে এটা চৰকাৰৰ এটা প্ৰত্যাহ্বান আহে চৰকাৰৰ এটা সময়ত পাৰফৰ্মেঞ্চেছ বৰ ডেফিনেটলি মানুহৰ এইটোতো হয় আৰু যে মানুহে এতিয়া মই বিধায়ক হৈছোঁ বা ইয়াত থকা যিসকল প্ৰতিনিধি আছে কোনোবা বিধায়ক আছিল বা কোনোবা হ'বলৈ গৈ আছে তেখেতসকলৰ বা কি আছে পাৰফৰ্মেঞ্চটো ডেফিনেট লাগিব এজন বিধায়ক এজনক বা এজন দলৰ প্ৰতিনিধিত্ব কৰিব কিয় দিয়ে নিশ্চয় আশা কৰে মানুহে আৰু সেই আশাৰ কেতিয়াবা এনেকুৱা ধৰণৰ ফলাফল আহিলে সুবিধা হয় এতিয়া যেনেকৈ ধৰক যোৰহাট ছেক্টৰটো আপোনাৰ নেশ্যনেল হাইৱে পাৰ্টটো অত দিনৰ পৰা গাঁত লগাত আছিল ইলেকশ্যন ওলাল টেণ্ডাৰ কৰিলে বাকচ খুলিলে ভাল কৰিছে দহ টুকুৰা কৰি দিছে কামটো এটা পাৰ্টিক দিলে কামটো নহয় দহ ভাগ কৰি কামটো এতিয়া দিছে দুই এদিনতে কামটো ধৰিব এইটো কাম এতিয়া যদি আগতে কৰিলে হ'লে এতিয়া শিৱসাগৰৰ পাৰ্টটো জাজিৰ পৰা তিয়ক এই পাৰ্টটোৰ কাম বাকী আছে শিৱসাগৰ বাইপাছটোৰ কামটো বাকী আছে এইবোৰ কাম যদি সোনকালে কৰে কাৰণ ৰাইজে কথাটো মানে নিৰ্বাচনলৈ ৰিজাল্টটো দিবলৈ ৰৈ থাকিল তাৰ আগতে ভবা নাছিল ডেফিটলি আৰু চব কাম কিয় হোৱা নাছিল সেইটো আপোনালোকেও জানে কেতিয়াবা অফিসারও গাফিলতি থাকে কেতিয়াবা আমাৰো কমিউনিকেশ্যনত গেপ থাকে সমুদায় কামখিনি কামখিনি আরম্ভ হব আৰু আমি ভাবোঁ যে অসমখনত সামগ্ৰিক উন্নয়নৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শর্মা আমাৰ যিখন যখন সরকার সরকার দিনে দিনে কাম কৰিছে আপোনালোকে দেখিবলৈ পাইছে আজি চৰাইদেউ ময়দানের কথাই কবলৈ যাওঁ বা অন্য দিশৰ ক্ষেত্ৰতে কবলৈ যাওঁ এটা এটা স্টেপ আগবাঢ়ি আছে মানুহে যোৰহাট ইলেকশ্যনৰ পিছত ভাবিছিলে আমি বিজেপিয়ে একেবাৰে ভাঙি চিঙি চুৰমাৰ হৈ যাম এইবিলাক বিৰোধীৰ কথা আছিলে কিন্তু এতিয়া দেখিব যে আমি আমি এটা আমাৰ পক্ষত ইতিমধ্যে আমাৰ গোটেইকেইটা নিৰ্বাচনতে আমাৰ ভাল ফলাফল হৈছে

এতিয়া কংগ্ৰেছে এতিয়া কংগ্ৰেছে কিমান উৎপাদন আৰম্ভ কৰিছে নিৰান্নব্বৈ পাওঁ সেইটো আপোনালোকে দেখিছে যোৰহাট বুলি কয় নাই সামগ্ৰী ইণ্ডিয়াত কৈছো আজি আপোনালোকে লাইভ টেলিকাষ্ট দেখি আছে অপজিশ্যনবিলাক কেনেকৈ আজি এইটো কথা মই কাকো দুখ দি কোৱা নাই আজি প্ৰধানমন্ত্ৰীক সমালোচনা কৰাৰ অধিকাৰ আছে লোকসভাত কিন্তু এনেকৈ ধৰণৰ চকুমুজি সমালোচনা এনেকৈ ধৰণৰ মিছা কথা কিছুমান সমালোচনা ভাৰতবৰ্ষৰ ৰাইজে চাই আছে আৰু মই এইটো লৈ বহুত কথা ক'বলৈও নাযাওঁ কাৰণ কিয় আমাৰ উদ্দেশ্য লক্ষ্য উন্নয়ন আমাৰ উদ্দেশ্য দুখীয়া মানুহক সহায় কৰা আমি সেইটোত বৰ্তি থাকিম তেখেতসকলে আমাক এটা নেৰেটিভ বিল্ডআপ কৰি থাকিব সেইটো আমাৰ আশীৰ্বাদ হিচাপে ল'ম কিন্তু যি নহওক সামগ্ৰী অসমত উপ নিৰ্বাচন আছে এতিয়া বানপানী যথেষ্ট এটা ভয়াৱহ পৰিস্থিতি হৈছে আপোনালোকে সকলোৱে জানে মন্ত্ৰীসভা নতুনত্ব হ'ব এইবিলাক বহুত কথা আছে সময়লৈ অপেক্ষা কৰক মানুহৰ ৰাজনৈতিক চেতনাৰো কিছু সলনি হৈছে মই নিজে ৰাজনীতি বিজ্ঞানৰ স্বাৰ্থ আৰু দীৰ্ঘদিন ধৰি ৰাজনৈতিক সাংবাদিকতা কৰা হিচাপে এটা কথা লক্ষ্য কৰিছোঁ যে মানুহে আজিকালি নিজৰ স্বাৰ্থ নিজৰ পক্ষ যে মই এইটো দলৰ সদস্য কাইলৈ যদি উপাৰ্য ভালো কাম কৰে বিৰোধী দলৰ সদস্যজনে ভাল কাম কৰাটোতো আপোনাক ক'ৰবাত নহয় ক'ৰবাত এখুণ্ডা দিবলৈ চেষ্টা কৰিব এনেকুৱা নহয় আমি এতিয়া কেতিয়াবা দেখোঁ কোনো মন্ত্ৰী পত্নীয়ে বা কোনোবাই ধৰক এটা কেতিয়াবা ভাল কামো কৰে একেবাৰে বেয়া কামোতো সদায় কৰি নাথাকে কিন্তু সেইটোৰ দলতো পলিটিকেল এজেণ্ডালৈ পূৰা দিয়ে তাৰ কাৰণটো হ'ল যে এইটো কি যে নিজৰ আদৰ্শ প্ৰতিষ্ঠাৰ যিটো কথা আদৰ্শটোত বেছি খামোচ মাৰি আছে আৰু এই আদৰ্শটোৱে দুটা গোটত বিভক্ত কৰিছে সাহস আৰু বিৰোধী যে কাইলৈ কংগ্ৰেছ নেতা এজনে যেনিবা খুব ভাল কাম ক'লে সেইবুলি আৰু দিগন্ত কল্যাণ ডাঙৰীয় প্ৰশংসা কৰি নিদিব নহয় ত' পলিটিকেল এজেণ্ডালৈ ক'ব গতিকে এইটো এটাই এটা নতুন ডাইমেনশ্যন এটা কৰিছে ৰাষ্ট্ৰৰ স্বাৰ্থ যেতিয়া থাকে তেতিয়া কেতবোৰ কথা বিবেচনাও কিন্তু সলনি হয় এনেকুৱাও নহয় যে বিৰোধী হ'ল বুলিয়েই প্ৰশংসাও কৰা হোৱা নাই ভাল কথা বতৰাৰ সদায় প্ৰশংসা কৰে এতিয়া আমাৰ প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই দেখোন তাৰ এটা জ্বলন্ত নিদৰ্শন দেখুৱাই থৈ গৈছে দেশক যে রাজনীতি তেও ধারা নতুনকে প্রতিষ্ঠা করেছে চিকিৎসা সম্পৰ্কীয় বিষয়ৰ কথা কৈছে ইন্দিৰা ইন্দিরা ভূমিকাকো প্ৰশংসা কৰিছে আকৌ কংগ্ৰেছ দলেও অটল বিহাৰী বাজপেয়ীকে কংগ্রেস বহু যোগ্য নেতা পিছতো কিন্তু দেশক নেতৃত্ব দিবৰ কাৰণে নিৰ্বাচিত কৰিছিল গতিকে সাম্প্ৰতিক সময় ভাবোঁ যে গুণসম্পন্ন বিষয়বিলাকেও প্ৰাধান্য পাই আহিছে এতিয়া সাত সত্তৰোতো এই কথাটো ক'ব লাগিব যে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীৰ লেখীয়াকে টুৱেণ্টি ফ'ৰ ইন্টু ছেভেন ৰাজ্যখনক শাসন কৰি থকা বা নেতৃত্বত দি থকা ব্যক্তি এজনৰ কথা কওকচোন সমালোচনাটো কাম কৰিলে ভুল হ'ব আৰু ভুল হ'লে যদি যুক্তিষ্ঠভাৱে ভুলটো আঙুৱাই দিয়ে সেইটো ভাল কথা এনেকুৱা ধৰক দুই এটা বিষয় হৈছে চৰকাৰ লগে লগে শুধৰাই লৈছে এনেকুৱাও নহয় যে চৰকাৰৰ এৰগেন এটা এটিটিউড লৈ পেলাই আগবাঢ়ি গৈছে কিন্তু এইটো কথা ঠিক শাসক দলৰ প্ৰতি মানুহৰ কিন্তু প্ৰচণ্ড প্ৰত্যাশাও থাকে আৰু এই যে এটাৰ পিছত এটাকে কিবা আঁচনিবিলাকেও মানুহৰ প্ৰত্যাশাটো বঢ়াইও তুলিছে আৰু বঢ়াই তোলাৰ ফলত মানুহে কেতিয়াবা কেতিয়াবা ভাবিছে যে ব্ৰেকটো আমিয়ে মৰাই দিওঁচোন আৰু সেইটো কাৰণে নিৰ্বাচন আৰু ভোট এইটো এটা আধাৰ হিচাপে গণ্য কৰে এইটো নহয় যে মানুহে কোনো অল্টাৰনেটিভ বিচাৰিবলৈ গৈ শূন্য এটাক লৈ দৌৰিও নাথাকে কিন্তু মই সেইকাৰণে কৈছোঁ যে সাম্প্ৰতিক সময়ত কাম বন নকৰিলে হয়তো কথা বতৰাই কোনে নক'লেহেঁতেন কিন্তু আজি কাম বন কৰিছে কাৰণে ক'ৰবাত এইটো ভুল হৈছে যিটো কথা আপুনিয়ে ক'লে যে এই ৰাষ্ট্ৰীয় ঘাইপথটো যদি আগতেই এই সিদ্ধান্তটো ল'লেহেঁতেন তেনেহ'লে জন ঔষধটো নমৰিলেহেঁতেন আৰু চৰকাৰখনৰ পাৰদৰ্শিতাটো তাতে ফুৰিব একেখন চৰকাৰে কেইটামান দিন পলমকৈ কৰাৰ কাৰণে সমালোচনাৰ সন্মুখীন হ'ব লগা অৱশ্যে এখন শক্তিশালী চৰকাৰৰ চৰকাৰে সদায় কিন্তু গঠনমূলক সমালোচনাক সদায় প্ৰাধান্য ডাঙৰীয়া ভালেক ডাঙৰীয়া শিক্ষাটো ইতিহাসৰ পৰা লয় শাসকীয় পক্ষই ল'ব এতিয়া আপোনালোকৰ ৰণকৌশল কেনেকৈ হয় তাৰ ওপৰত নিৰ্ভৰ কৰিব চাওক মই দুটা কথা ইয়াত বহি থাকোঁতে মন কৰিছোঁ এটা দিগন্ত কলিতা ডাঙৰীয়াই ক'লে উন্নয়ন উন্নয়ন কৰি আছে আৰু অপূৰ্ব ভট্ট ডাঙৰীয়াই ক'লে মুখ্যমন্ত্ৰীয়ে টুৱেণ্টি ফ'ৰ ইন্টু ছেভেন কৰি আছে বিৰোধী পক্ষ চাওক বিৰোধী পক্ষৰ প্ৰধান কামেই হৈছে চৰকাৰৰ দুখ ত্ৰুটিসমূহ আঙুলিয়াই দিয়া সেইটো আমাৰ কাম কিন্তু দিগন্ত কলিতা ডাঙৰীয়াক মই চেলেঞ্জ কৰিছোঁ এটা মাত্ৰ নিৰ্বাচন বিজেপিৰ উন্নয়ন প্ৰশ্নত খেলি দেখক যে কোনো হিন্দু মুছলমানৰ কথা নক'ব মেৰুকৰণৰ কথা নক'ব মাটনৰ কথা নক'ব কোনো ধৰণৰ সাম্প্ৰদায়িক কথা নক'ব কোনো ধৰণৰ ঘৃণাৰ কথা নক'ব কোনো সম্প্ৰদায়ৰ বিৰুদ্ধে নক'ব কাকো তুচ্ছ তাচ্ছিল্য নকৰিব এটা মাত্ৰ নিৰ্বাচন খেলি জিকি দেখুৱাই দিয়ক বিগত দিনতো খেলা নাই মই অটল বিহাৰী বাজপেয়ীক এক্সেপশ্যন ধৰি দিছোঁ নৰেন্দ্ৰ মোদীৰ যি যি বিজেপি বা হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি এটা মাত্ৰ নিৰ্বাচন উন্নয়ন প্ৰশ্নত খেলি দেখাওক আজি মুখ্যমন্ত্ৰীয়ে শাসন ক'ত টুৱেণ্টি ফ'ৰ শাসনত তেখেতৰ ধ্যনেই নাই দিন ৰাতি তেখেতৰ ধ্যান যেতিয়া অসমৰ ভিতৰত থাকে মুছলমানকো দুটা ভাগত ভাগ কৰি দিয়ে তেখেতে আৰু অসমৰ বাহিৰত যেতিয়া যায় তেতিয়া তেখেতে সকলো দৃষ্টি যোৰহাটৰ পৰাজয়েই হওক দুৰ্নীতিয়ে হওক চৰকাৰৰ যিবিলাক চৰকাৰৰ যিবোৰ বিফলতা সেই আটাইবিলাক ঢাক খুৱাবলৈ তেওঁ অসমৰ বাহিৰত গ'লে চল্লিছ শতাংশ মুছলমানৰ প্ৰসংগ আদি দিয়ে গতিকে যিজন মুখ্যমন্ত্ৰীৰ শাসনৰ প্ৰতি কোনো আগতে কি আছিলে বেলেগ কথা শাসনৰ প্ৰতি তেখেতৰ কোনো দায়বদ্ধতা নাই আজি অসমৰ ইতিহাসত এনেকুৱা মুখ্যমন্ত্ৰী ওলোৱা নাই যি মুখ্যমন্ত্ৰীয়ে ঘৃণা বিয়পায় আজি বেলেগ বেলেগ সময়ত বেলেগ বেলেগ অটল বিহাৰী বাজপেয়ী ডাঙৰেও বিজেপিৰ প্ৰধানমন্ত্ৰী আছিলে তেখেতে কেতিয়াও ঘৃণা বিয় হোৱা নাছিল আমি অকপতে স্বীকাৰ কৰোঁ তেওঁৰ দলৰ লোকসকলে কৰিছিল সেইটো বেলেগ কথা বৰং গুজৰাটৰ যেতিয়া সংঘৰ্ষ হৈছিলে গুজৰাটৰ সংঘৰ্ষ হওঁতে নৰেন্দ্ৰ মোদীক ৰাজধৰ্ম পালন কৰিবলৈ সকীয়াই দিছিল আমি কেলৈ সেইটো অস্বীকাৰ কৰিম আজি বিৰোধী পক্ষই ভাল কাম কৰিলে আমি নকওঁ বুলি কৈছে আজি বিৰোধী পক্ষৰ সকলো সাংসদে মই লোকসভাত থাকোঁতে বা পিছতো আমি সাধাৰণতে নীতিন গাডকাৰী ডাঙৰীয়াক সমালোচনা নকৰোঁ কিয় নকৰোঁ

গতিকে সেইবোৰ হৈছে আৰু তাৰ কাৰণে প্ৰপাৰ মনিটৰিং লাগিব সেইটোতো আমি সমালোচনা কৰিব লাগিব কিন্তু মই কৈছোঁ যে মই গাডকাৰী ডাঙৰীয়া প্ৰসংগটো এইকাৰণে আনিছোঁ যে সেইজন এজন কেন্দ্ৰীয় মন্ত্ৰী যাক সততে বিৰোধী পক্ষৰ মানুহে সমালোচনা নকৰে গতিকে ভাল কাম যেতিয়া কৰিব তাক মানুহে প্ৰশংসা কৰিব বেয়া কাম কৰিলে সমালোচনা কৰিব লাগিব বিৰোধীৰ এইটো ধৰ্ম বিৰোধী পক্ষত বহুৱাই সেইটো কাৰণে যে চৰকাৰে কি ভুল কৰিলে চৰকাৰে কি ত্ৰুটি কৰিলে চৰকাৰৰ কি বিফলতা সেইটো আঙুলিয়ে দিব লাগিব চৰকাৰখনো যাতে নিজক শুধৰাই ল'ব পাৰে এনেকুৱা নহয় যে অকল নিৰ্বাচন জিকিবলৈ গোস্বামী হয় হয় কওক চৰকাৰ মানে উন্নয়নকেন্দ্ৰিক আৰু মানুহৰ বহুত কাম আছে আৰু প্ৰায়ৰিটি অলপ চেঞ্জ কৰিব লাগে মোৰ বোধেৰেতো এইবাৰ অকণমান কিছু পৰিৱৰ্তনৰ মই ইংগিত পাইছোঁ অযথা হিতাধিকাৰীৰ সৃষ্টি কৰি হিতাধিকাৰীৰ নামত অযথা বৃহৎ পৰিমাণৰ ধন ব্যয় কৰি হকে বিহকে ভোট দিব বুলি আশা কৰি যোগ্য হিতাধিকাৰীসকলৰ লগতে কিছু ছদ্ম বিশেষ হিতাধিকাৰীকো চৰকাৰী ধন দিয়া ইত্যাদি কথাবোৰ বন্ধ হ'লে সুবিধা হয় আমি কাৰণ এটা কথা হ'ল যে আমি আন্তঃগাঁথনি নিৰ্মাণ ত্বৰান্ কৰিব লাগিব এতিয়াই যদি আন্তঃগাঁথনি নিৰ্মাণ তৰান্ন্বিত নহয় তেতিয়াহ'লে বিপদ হ'ব কাৰণ আচৰিত কথা অসমত সাতশ আঠশ এহেজাৰমান ডাক্তৰ ওলায় অসমৰ হস্পিটেলসমূহত আঠশ এহেজাৰমান ডাক্তৰ পোষ্ট খালী আছে তাৰমানে আপুনি যদি প্ৰতি বছৰে যায় যে দহ শতাংশকে ট'টেল পাছ আউটকো যদি চাকৰি দি থাকে দহ বছৰ লাগিব তাৰ ছবিখন জটিল হয় নাই চাওক অঁ তাৰমানে কথাটো হৈছে কি আমি যিমানেই যিমানেই নীতিগত কথা নকওঁ কিয় যিমানেই আমি বাস্তৱ যিমানেই আমি ইতিহাসৰ কথা নকওঁ কিয় আমি এটা কথা নিশ্চিতভাৱে জানিবই লাগিব এইটো কথা হয় কৌত মানে কৌতীকলীয়া যুগৰ পৰা ৰাজনীতি বুলি কলে তাত সাম্প্ৰদায়িকতাৰ বিষয়টো এটা জড়িত হৈ থাকেই কাৰণ সাম্প্ৰদায়িকতা বাদ দি আগতে বিগত সময়ত কংগ্ৰেছেও ৰাজনীতি কৰা নাছিল আৰু এতিয়া বিজেপিয়েও ৰাজনীতি কৰা নাই এইটো আমি সকলোৱে দেখি আহিছো সকলোৱে শুনি আহিছো আমি বিগত সময়ত এনেকুৱা কথাবোৰ পাৰ হৈ আহিছে কিন্তু এতিয়াৰ প্ৰশ্নটো আহিছে এতিয়া ৰাজনীতিত আজি কিছু বছৰৰ পৰা কিছু বছৰ মানে দুটামান বৰ্ষৰ পৰা দুটামান দশকৰ পৰা এটা কথা খুব ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিল সেই ৰা সেইটো হৈছে হিতাধিকাৰী সৃষ্টি মানে এটা নিৰ্দিষ্ট নিৰ্দিষ্ট মানে আপোনাৰ মানুহক চিলেক্ট কৰি লৈ পেলাই হিতাধিকাৰী যিমান পাৰে সৃষ্টি কৰিবলৈ চেষ্টা কৰাটো ফলত অন্য কথা হোৱা নাই যে ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় আয়ৰ ওপৰত সকলো নাগৰিকৰে অধিকাৰ আছে গতিকে তেখেতলোকে সেই অধিকাৰ পাবলৈ যোগ্য পাব লাগিব কিন্তু এই কথাটো আমি হিতাধিকাৰীৰ সৃষ্টিত সদায় লক্ষ্য কৰিব লাগিব যে হিতাধিকাৰীৰ সৃষ্টিয়ে যাতে এখন দেশৰ উৎপাদনশীলতা হ্ৰাস কৰি নেপেলায় উৎপাদনশীলতাক হ্ৰাস কৰি নোপুলকৈ নাগৰিকক সকাহ দিয়াটো এখন চৰকাৰৰ কৰ্তব্য আৰু সেই চৰকাৰৰ কৰ্তব্যৰ আধাৰতে আৰু নাগৰিকৰ এক মানে নীতিগত তেখেতলোকৰ অধিকাৰৰ আধাৰতে তেখেতলোকে হিতাধিকাৰী হৈছে আৰু প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে আমি প্ৰত্যেকজন লোকেই কিন্তু হিতাধিকাৰী কিন্তু এইখিনিতে এই কথাটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় মই যিটো কথা আকৌ ৰিপিট কৰিছোঁ যে উৎপাদনশীলতা হ্ৰাস কৰিব নাপায় যিটো কথা কিন্তু বিগত সময়ত চৰকাৰবোৰৰ ক্ষেত্ৰত আমাৰ পৰিলক্ষিত হৈছে আৰু হিতাধিকাৰী সৃষ্টিৰ প্ৰক্ৰিয়াটো যেন প্ৰত্যেকখন চৰকাৰৰ এক প্ৰতিযোগিতা এই কথাটো কোনো বিজেপি বুলি কথা নাই কোনো কংগ্ৰেছ বুলি কথা নাই কোনো টি ডি পি বুলি কথা নাই কোনো অন্যান্য দল বুলি কথা নাই কোনোবা এখন চৰকাৰে যদি কিবা এটা দিশত আপোনাৰ অমুক আঁচনি তৈয়াৰ কৰিছে কোনোবা এখন চৰকাৰে ইলেক্ট্ৰিচিটি ফ্ৰী দিছে কোনোবা এখন চৰকাৰে কোনোবা এখন ৰাজ্যত গৈ পেলাই অমুক এটা আঁচনি ফ্ৰী দিছে অমুটো কৈছে কোনোবাই কৈছে এশ পঞ্চাছ ইউনিটলৈকে বিদ্যুৎ ফ্ৰী দিম কোনোবাই কৈছে একেবাৰে বিদ্যুৎ ফ্ৰী দিম কোনোবাই যদি পোন্ধৰশ টকা দিছে কোনোবাই কৈছে মই পঁচিছশ টকা দিম মুঠতে এইটো এটা কম্পিটিশ্যন আজিৰ তাৰিখত আৰু এই বস্তুটো ৰাজনীতিৰ ক্ষেত্ৰত আজি দুটামান দশকৰ দশকৰ আগলৈকে নাছিলে দুটামান দশকৰ পিছত এই হিতাধিকাৰীৰ প্ৰেনেৰেশ্যনটোৱে বিশ্লেষণ কৰি চাই আপুনি যিটো কথা কলে বিগত লোকসভা নিৰ্বাচনত হিতাধিকাৰী সৃষ্টিৰ পিছতো একাংশ ছদ্মবিশী হিতাধিকাৰীয়ে চাফ নিদিলে ইয়াৰ কাৰণটোৱে হৈছে কি মানুহে সকলো চাই থাকিব লগতে কিন্তু উন্নয়নটো আৰু উন্নয়নটো এক অত্য়ন্ত গুৰু আৰু বিষয় উন্নয়নৰ সংস্থাপন উন্নয়নৰ সংস্থাপন প্ৰধান আৰু গুৰুত্বপূৰ্ণ বিষয় গতিকে উন্নয়নটো আজিৰ তাৰিখত আজি ত্ৰিছ বছৰ আগৰ অসমখন নাই বা ত্ৰিছ বছৰ আগৰ ভাৰতবৰ্ষখন নাই আজি ছ'চিয়েল মিডিয়াৰ যুগ সামাজিক মাধ্যমৰ যুগ আজিৰ তাৰিখত মিডিয়া ইমান ষ্ট্ৰং হৈছে প্ৰত্যেকটো বিষয় ছ'চিয়েল মিডিয়াত আজিৰ তাৰিখত যিকোনো এজন ব্যক্তিয়ে নিজৰ মতা মতামত প্ৰকাশ কৰিব পৰা হৈছে আগতে এজন সাধাৰণ ব্যক্তিয়ে যদি নিজৰ মতামত প্ৰকাশ কৰিবলগীয়া হয় তেওঁ হয় এখন পেপাৰলৈ এটা আৰ্টিকল লিখিব লাগিব নতুবা ৰেডিঅ'ত গৈ টিভিত গৈ কিবা এটা কথা ক'ব লাগিব যিটো কথা এজন সাধাৰণ সম্ভৱপৰ নাছিল আজিৰ তাৰিখত এক বৃহৎ পৰিৱৰ্তন আহিছে গতিকে এই পৰিৱৰ্তন বিলাকে লক্ষ্য কৰিয়ে এই পৰিৱৰ্তন বিলাকৰ ফলতে আমি বিগত সময়ত লোকসভা নিৰ্বাচনটোত বিজেপিয়ে নিশ্চিতভাৱে জয়লাভ কৰিছে কংগ্ৰেছে মাত্ৰ নিৰান্নব্বৈখন আসন পাইছে বিজেপিয়ে বিজেপিয়ে

একজিট পলৰ আগলৈকে বা পিছলৈকে কোনো এজন ভাৰতীয় নাগৰিকে কল্পনাই কৰিব পৰা নাছিল কাৰণ সাধাৰণ নাগৰিকো সাধাৰণ ৰাইজেও যে এটা সময়ত ৰাজনীতি কৰি দিব পাৰে সাধাৰণ ৰাইজৰ ভিতৰতো যে এটা ৱেভ থাকিব পাৰে এই কথাটো আমাৰ সাধাৰণ কোনো মিডিয়া হাউচ বা কোনো ৰাজনৈতিক দলে সেইটো তৰ্কিবই নোৱাৰিলে গতিকে এইটো ভাৰতীয় গণতান্ত্ৰিক ব্যৱস্থাৰ কাৰণে এক সুন্দৰ কথা বুলি মই ভাবোঁ এইটোৱেই হৈছে ভাৰতীয় গণতন্ত্ৰ যিটো গণতন্ত্ৰই নাগৰিকক সেই অধিকাৰটো দিছে আৰু এটা দলক সেই অধিকাৰটো দিয়া নাই আৰু নাগৰিকে দলৰ সকলো কাম কাজ লক্ষ্য কৰি থাকে আৰু মই বিচাৰিম মই আশা কৰিম জয়লাভ কৰিছে কংগ্ৰেছে নিৰান্নবৈখন আসনহে পাইছে এই লোকসভা এই কথাবিলাক নিশ্চিত কৰিব লাগে যিটো আপুনি প্ৰসংগটো কলে যে যোৰহাট নিৰ্বাচনৰ ফলাফলে বা আপাৰ অসমৰ নিৰ্বাচনৰ ফলাফলে এই ৰাষ্ট্ৰীয় ঘাইপথৰ নিবিদা দিবৰ কাৰণে নিবিদাৰ যিটো আৱণ্টন প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো খৰতকীয়া কৰি তুলিল আজি নীতিন গাডকাৰী ডাঙৰীয়া এটা প্ৰসংগ সুধিলে যে ষাঠি কিলোমিটাৰৰ ভিতৰত যদি মানুহৰ ঘৰ থাকে তেতিয়া আপোনাৰ কি হয় টল দিব নালাগে মই ৰহা টুল গেটটোৰ পৰা মোৰ ঘৰ পাঁচ কিলোমিটাৰ দূৰত ৰহা টুলগেটৰ পৰাই একজেক্টলি পাঁচ কিলোমিটাৰৰ ভিতৰত মই কেতিয়াবা তিনিবাৰো যাবলগীয়া হয় এই তিনিবাৰ যাবলগীয়া হলে তিনিবাৰে তুল দি পেলাই এজন মানুহে যেতিয়া যাবলগীয়া হব এইবিলাক কথাই মানুহৰ মনত খুব সঞ্চিত কৰে আৰু এই গণতান্ত্ৰিক প্ৰক্ৰিয়াটো যিটো আমি লোকসভা নিৰ্বাচন বিগত সময়ত পালো এই কথাবিলাকেই কথাবিলাকৰ অলপ সলনি কৰিব অলপ আঁৰচাৰ যেনেকৈ ইণ্টাৰচেপ্তৰ কেইখন আছিল আৰু এটা গুৱাহাটীতে একদম এটা কৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছিল ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টে সেইটো নিৰ্বাচনৰ ফলাফল গ্ৰহণৰ পৰা কমি গৈছে আপুনি মোটামুটি ইণ্টাৰচেপ্টৰ কেইখন ঘূৰি থাকে কিন্তু এনেকৈ মানে যধে মধে গুৱাহাটীত গাড়ী পাৰ্কিঙত ৰাখিব নোৱাৰে ইত্যাদি ঘটনাও আছে ভাল এনেকুৱা কথা কাৰণ কৰ সন্ত্ৰাসটো মানে বৰ বিপদজনক ৰূপ লৈছিল দহ লাখ মানুহ থকা গুৱাহাটী মহানগৰীখনত এটা বছৰ তিনিশ পঁষষ্ঠি কোটি টকা ট্ৰেন্সপৰ্টে ফাইন কালেক্ট কৰা বুলি কৈছিল পাৰ হেড জনমূৰী হিচাপে কিমান প্ৰতিটো মানুহৰ মানে নৱজাতক বাচ্ছা এটাইও কৰ দিবলগীয়া হোৱা নিচিনা পৰিস্থিতি এনেকুৱা ধৰণৰ এটা মানে টেক্স টেৰৰিজিমো মানুহক জালা কালা খুৱাইছিল গোটেই হাইৱে ইত্যাদি ট'ল আছেই ৰহাৰটো কথা মই নকওঁৱেই মানে এইমছ বিচাৰি ট'ল গেট পোৱা চাগৈ ৰহাৰে ৱৰ্ছ বাৰ্গেন কিন্তু যিয়ে নহওক আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিম হয় জিৰণ বসুমতাৰী ডাঙৰীয়া নিশ্চতো এই মুহূৰ্তত ডাঙৰ প্ৰত্যাহ্বান আছে যদিও এবাৰ বাজেটত কিছু পইচা দিছে পইচা টকা যথেষ্ট নহয় পৰ্যাপ্ত নহয় কৰিবলগীয়া বহু কাম আছে মানুহে আশাৰে চাই আছে হয় চাওক মই বাকী কথাখিনি বাৰু পাতি আছোঁ শালেক ডাঙৰে কেইটামান আমাক আমাক কথা কেইটামান কৈছে প্ৰথম কথা হ'ল কি যে আমি তেখেতে চেলেঞ্জ কৰিছে আমাক যে এটা নিৰ্বাচন দেখুৱাই দিয়ক যে আমি হিন্দু মুছলমানৰ ৰাজনীতি নকৰাকৈ কৰিছোঁ বুলি আচলতে এনেকুৱা কথা নহয় মই আপোনাক মোৰ সমষ্টিত মই মোৰ নিজৰ সমষ্টিতে কৈছোঁ ষাঠি হাজাৰ মুছলিম মানুহ আছে এইবাৰ প্ৰায় পোন্ধৰ হাজাৰকৈ ওপৰত মই ভোট পাইছোঁ মই কেনেকৈ হিন্দু মুছলমান ৰাজনীতি কৰিলোঁ দ্বিতীয় কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাহিৰত চল্লিছ লাখ বাংলাদেশী থকা বুলি কৈছে আপোনাৰ হজম হোৱা নাই কিন্তু আপোনালোকৰ সেই তদানীন্তন মুখ্যমন্ত্ৰী দুজন আছিল প্ৰয়াত হিতেশ শইকীয়া প্ৰয়াত তৰুণ গৈ ডাঙৰীয়া পবিত্ৰ বিধানসভাত ৰেকৰ্ডখন বিচাৰিলে আপোনালোকে পাবই মইতো ক'ব নালাগে মই তেতিয়াতে এম এল এ নাছিলোঁ আমি সৰু আছিলোঁ বা আপুনিও সৰু আছিল এইটো হ'ল দুই নম্বৰতে মই আজি এটা মানে সৰু কথা আপোনালোকক মানে মই এই মতে কৈ থাকোঁতে মই বোলো খালেকে যিহেতু ক'লে ময়োতো কিবা এটা উলিয়াব লাগিব মই মই তাকে চালোঁ মোৰ তাত এখন চাৰ্ট আছিল বুজি পাইছেনে মই টেবুলখন চালোঁ যে এই চাৰ্টখনত এটা বস্তু দেখিলোঁ যে লিংগুৱেষ্টিক চেঞ্জ বিশেষকৈ আমি নামনি অসমত থকা আমি আমি আমাৰ মানুহবিলাকৰ কি সমস্যা হৈছে আগ্ৰাসন লৈ পেলাই মই ভাষিকে কৈছোঁ মই বৰপেটা দৰং মৰিগাঁও বঙাইগাঁও নগাঁও ধুবুৰী গোৱালপাৰা সাতখন ডিষ্ট্ৰিক মই লাগিলে হোৱাটছএপত খালেক দি দিম ইয়াত অকল অসমীয়া লিখা আৰু বেংগলী লিখা অসমীয়া লিখা মানুহৰ মানে যদি আমি চাব যাওঁ ছেভেন পইণ্ট থ্ৰী ফ'ৰ পাৰ্চেণ্ট ইনক্ৰিজ হৈছে টু থাউজেণ্ড নাইণ্টি ওৱানৰ পৰা টু থাউজেণ্ড ইলেভেনলৈ চাব দেই মই এইখন দি দিম লাগে যদি আকৌ ঠিক বেংগলী স্পিকিঙৰ যদি মই চাবলৈ যাওঁ সাতখন ডিষ্ট্ৰিকত এশ পোন্ধৰ পইণ্ট নিৰান্নব্বৈ পাৰ্চেণ্ট হৈছে মই ইয়াত বিশেষ কথা আৰু ক'বলৈ নাযাওঁ কাৰণ আমি কেনেকৈ হিন্নতাত ভুগিছোঁ সেইটো আপুনি কি কয় মই নাজানো কাৰণ আপুনিতো আপোনাৰ আপোনালোকে আপুনি কি ভাষাত লিখিম বুলি আপুনি আগতে কৈয়ে থৈছে মইতো ক'ব নালাগে সেইটো কথা মই মোৰ ল'ৰা ছোৱালী ইংলিছ ইংলিছ মিডিয়াম মোৰ ভাষাটো অসমীয়া এইবিলাকলৈ বিতৰ্ক কৰিলে আৰু বহুত কথা আহিব তৃতীয় কথা আপুনি নীতিন গাডকাৰীক ভাল বুলি কৈছে প্ৰধানমন্ত্ৰীক ভাল বুলি কোৱা নাই মই অপূৰ্বদা মই তাকে কৈছোঁ যে এই তেখেতে আপুনি ইমান বছৰ আপুনি বিধায়ক হৈ থাকিল মোতকৈতো আপুনি বয়সত আমি একেই হ'ব পাৰোঁ বা এবছৰ আপুনি মোতকৈ ডাঙৰ হ'ব পাৰে কিন্তু বিধায়ক হিচাপেতো আপুনি দুবাৰ বিধায়ক মই নিজে পাইছোঁ সাংসদই আছিল যথেষ্ট অভিজ্ঞ আপুনি যদি আপোনাৰ মন্ত্ৰীসভাত এজন ভাল বাকীবিলাক দক্ষ নহয় বুলি কয় সেইটো আৰু মই মই কৈছোঁ আৰু সেই ভাষাটো মোৰ মোৰ সূক্ষ্ম জ্ঞানেৰে মই বুজি নাপাওঁ সময় আহিলে এই ধৰণৰ কথা তেখেতে ক'ব পাৰিব কিন্তু ভাৰতবৰ্ষত অসমত আমি কেনেকৈ আগ্ৰাসনৰ বলি হৈছোঁ আজি বৰপেটাই প্ৰমাণ কৰি দিলে তাততো কোনো ডিমত নাই ন মই সেইকাৰণে আজি বিতৰ্ক কৰিব খোজা নাই মই তেখেতৰ লগত তৰ্ক কৰিব খোজা নাই মই আপুনি কোৱাৰ কাৰণে মই কথাটো কৈছোঁ আদাৰৱাইজ মই নকলো থ মাৰিব পাৰো কিন্তু গগৈনে একজেক্টলি কি কৈছে সেই কথাটো প্ৰথমে দিগন্ত কলিতা ক্লিয়াৰ কৰিলে ভাল হয় মই ৰৈ দিছো অকণমান শুনক কি কৈছে হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডত যেনেকে কৈছে তেনেকুৱা বক্তব্য তৰুণ গগৈ কত কেতিয়া কৈছে কওক

এবছৰ মই প্ৰেছ ছেক্ৰেটেৰী আছোঁ তেখেতৰ তেখেতৰ লগত মই আৰু প্ৰায় তিনিবছৰ মই বিধায়ক হৈ আছোঁ গতিকে তৰুণ গগৈ ডাঙৰীয়া লাষ্টত প্ৰেছ ছেক্ৰেটেৰী হৈছে আগৰখিনি কথা মই কৈ আছো তৰুণ গগৈ ডাঙৰীয়া কি ক'লে তেনেকুৱা যিটো হিমন্ত বিশ্বৰ বক্তব্যৰ লগত তুলনা হয় সেইটো ক'ব লাগিবতো এনেই ক'লে নহ'ব সেই জাতীয় কোনো কথা কোৱা নাই এক দুই মই চেলেঞ্জ কৰিছোঁ যে উন্নয়ন প্ৰশ্ন নিৰ্বাচন খেলক ইমানেই যদি কাম কৰিছে সেইটোত কিন্তু সদুত্তৰ দিব পৰা নাই ভাষিক কথালৈ মই বিতৰ্ক এইকাৰণে কৰিব খোজো নাই কাৰণ লোকপ্ৰিয়লৰ সেইটো তথ্য সেইটো লৈ আমি এটা বেলেগ আলোচনা কৰিব লাগিব কি কাৰণত কওক আপুনি মই মিছা কওক কি কি কাৰণত কোনোবা এখন জিলাৰ ভাষিক জনগাঁথনি সলনি হ'ল তাত কিমান অভিমান আছে অনুপ্ৰৱেশ আছে না এইবোৰ কথা বিস্তাৰিতভাৱে এদিন মাতিলে সেইটো এটা বেলেগ প্ৰসংগ হ'ব সেইটো ইয়াত হাতী মাৰি ভুৰুকাত ভৰালে নহ'ব কিন্তু আজি অসমীয়াৰ শংকাৰ কথা কৈছে অকল নলবাৰী জিলাত তেখেত কামৰূপ জিলা নলবাৰী একদম কাষৰ জিলা অকল নলবাৰী জিলাত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত চৌকল তথাকথিত একত্ৰিকৰণৰ নামত কিমানখন চৰকাৰী খণ্ডৰ বিদ্যালয় যিবোৰ অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ হ'ল সেই কথা ক'ব পাৰিবনে আজি প্ৰায় প্ৰায় ডেৰশখন চৰকাৰী স্কুল বন্ধ হ'ল য'ত অসমীয়া মাধ্যমৰ স্কুল গতিকে ভাষাৰ কথা যদি কয় এফালৰ পৰা এফালৰ পৰা অসমীয়া মাধ্যমৰ স্কুলসমূহ বন্ধ হৈ আছে সেই কথাটোতো আমি ভাবিব লাগিব আজি মই এজন বুদ্ধিজীৱীৰ লগত মই দুপৰীয়া কথা পাতিছিলোঁ শ্বিলং এসময়ত আমাৰ ৰাজধানী আছিল যাৰ ভুলৰ কাৰণেই নহওক সেই ৰাজধানী যিসময়ত আমাৰ যিখন চহৰ এসময়ত আমাৰ ৰাজধানী আছিল সেই চহৰত এতিয়া এখনো অসমীয়া মাধ্যমৰ শিক্ষা অনুষ্ঠান নাই ওঠৰশ এশ বাসত্তৰ তেসত্তৰ চনলৈকে আমাৰ ৰাজধানী আছিল আজি যি হাৰত চৰকাৰী মাধ্যমৰ স্কুলবিলাক কমি গৈ আছে চৰকাৰী স্কুলৰ কমি চৰকাৰী খণ্ডৰ স্কুল কমি যোৱা মানে অসমীয়া মাধ্যমৰ স্কুল কমি যোৱা আগন্তুক ত্ৰিছ বছৰত যোৰহাট চহৰত মই স্পেচিফিক কৈছোঁ যোৰহাট চহৰত কেইখন অসমীয়া মাধ্যমৰ স্কুল থাকিব সেইটো এটা চিন্তনীয় বিষয় গতিকে সেই কথাবিলাকো পাতিব লাগিব গতিকে আজি মই যিটো কৈছোঁ সেইটো আকৌ কৈছোঁ আৰু তেখেতে কৈছে মই প্ৰধানমন্ত্ৰীক কিয় প্ৰশংসা কৰা নাই প্ৰশংসা কৰিব পাৰিলেহে কৰিম দেশৰ প্ৰধানমন্ত্ৰীয়ে যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীয়ে যেতিয়া নিৰ্বাচনৰ সময়ত ঘৃণা ছটিয়াব মাটন বিতৰ্ক কৰিব মুজৰা বিতৰ্ক কৰিব উন্নয়নৰ প্ৰশ্ন যদি উন্নয়নৰ সকলো কেনেকৈ দুজন বিশেষ উদ্যোগপতি লাভান্বিত হ'ব পাৰে আম্বানী আদানি কিদৰে লাভান্বিত হ'ব পাৰে সেই কাম কৰিব প্ৰশংসা মই কৰিম ক'ৰ পৰা প্ৰশংসা কৰাৰ যোগ্য কাম কৰিলে গাডকাৰী ডাঙৰীয়াও বিজেপিৰ ব্যক্তি প্ৰশংসাযোগ্য কাম কৰিছে কৰিছোঁ এসময়ত বাজপেয়ী ডাঙৰীয়াই ইন্দিৰা গান্ধীক দেৱী দুৰ্গাৰ লগত তুলনা কৰিছিল কাৰণ ইন্দিৰা গান্ধীয়ে সেই সময়ত তেনে কাম কৰিছিল কাৰণ ইন্দিৰা গান্ধীয়ে এতিয়া এখেতসকলে খুব পাকিস্তান বিৰোধিতা কৰে ৰাষ্ট্ৰবাদৰ নতুন সংজ্ঞা সেইটো হৈছে কিন্তু ইন্দিৰা গান্ধীতকৈ ডাঙৰ ৰাষ্ট্ৰবাদী আছে নেকি কাৰণ ইন্দিৰা গান্ধীয়ে পাকিস্তানক দুদখৰ কৰি পেলাইছিলে এওঁলোকেতো মুখেৰেহে কথা কয় এওঁলোকে পাকিস্তানের মানচিত্ৰখন সলনি পৰা নাই কিন্তু ইন্দিৰা গান্ধীয়ে নিজৰ দূৰদৰ্শিতা আৰু নিজৰ পৰাক্ৰমেৰে দূৰদৰ্শিতা পাকিস্তান দুদখল কৰিছিল ইন্দিরা গান্ধী ডাঙৰ ৰাষ্ট্ৰবাদী নাই মই পাৰ্লামেণ্টত এবাৰ কৈছিলোঁ মোদী ডরিয়ায় যদি আপুনি পাৰে আজি বালুচিস্তানৰ লোকসকলে স্বাধীনতা বিচাৰি আছে ইন্দিৰা গান্ধী যে বাংলাদেশৰ জন্ম দিছিল পাকিস্তানক দুদখৰ কৰি আপুনি স্বাধীন বালুচিস্তানৰ জন্ম দিয়ক